ইনভেষ্টিগেশ্যন কেছ নাম্বাৰ 4/2022 ৰেজিষ্টাৰ হৈছিলে 21 অক্টোবৰত। তেতিয়াৰ পৰা পলাতক অৱস্থাত আছিলে। 44 ডেইজৰ অন্তত মিঠু আগৰৱালক আমাৰ টীম এটা আয়ো আছে, প্ৰণৱ বৈশ্য ইন্সপেক্টৰ তেখেত আৰু লগত ইন্সপেক্টৰ প্ৰীতম শইকীয়া, ইন্সপেক্টৰ ভাস্কৰ শইকীয়া আৰু কনষ্টেবল পংকজ মহন্ত, তেখেত চাৰিগৰাকী গৈছিলে সুপল ডিষ্ট্ৰিক্ট ত্ৰিবেণীগঞ্জ নামৰ এখন ভিতৰুৱা জেগা বিহাৰৰ, তাৰপৰা তেখেতক কাৰেক্টৰ কৰিবলৈ মূল অভিযুক্ত। কাৰণ তেখেতে মানে ফৰ্মৰ তেওঁ পাৰ্টনাৰ আছিলে, তেওঁৰ লগত আছিলে মেছাৰ্ছ ডিনচান গ্ল'বেল ভেঞ্চাৰ্ছ প্ৰাইভেট লিমিটেডৰ দিনেশ জয়সৱাল, তেখেত অলৰেডি এৰেষ্টেড। ইনভেষ্টিগেশ্যন চলি আছে, মই গোটেইখিনি নকওঁ, কিন্তু তেওঁলোকে বহুত ইনফ্লেটেড বিল বনাইছিলে, প্ৰিপেয়াৰ কৰিছিলে, ফেক বিল বনাইছিলে, ফৰ্জাৰী হৈছিলে, তেনেকৈ বিলবোৰ প্ৰস্তুত কৰিছিলে তেওঁলোকে। এতিয়ালৈকে 14 জন, তাৰে এজনে বিল পাইছে ন? নাই পোৱা। অভিমান্য মেধি বিল পাইছে নেকি? অঁ, অভিমান্য মেধি বিল পাইছে, হয় হয়। তেওঁৰ পাৰ্কিনচনছ ডিজিজ আছে, সেইটো কাৰণে। মিঠু আগৰৱাল এটা জেগাতে নাছিলে, বহুত জেগাত তেওঁ লুকাই ফুৰিছিলে, সেইটো কাৰণে আমি চাম তেখেতসকলৰ কিমান ইমপ্লিকেশ্যনছ হয় আমাৰ পৰ্যায়ক্ৰমে দেখা। তেওঁ লুকাইছিলে কলকাতাতো আছিলে আৰু বিহাৰৰ বেলেগ বেলেগ ডিষ্ট্ৰিক্টতো আছিলে। টোটেল বাইদেউ কিমান এমাউণ্টটো কিমান আছিলে টোটেল কেলেংকাৰীটো? কেলেংকাৰী এতিয়া যদি আমি পিছুৱাই যাওঁ তেতিয়াহ'লে আৰু বহুতখিনি হ'ব। আৰু ফাইল খুলিব নেকি আপুনি? নৱেম্বৰৰ পৰা ষ্টাৰ্ট কৰিলে বহুত হ'ব। আৰু মানুহ অহাৰ চান্স আছে? আছে, আছে, চান্স আছে। এফ আই আৰ নেমড একিউজ কমপ্লিট হ'ল এৰেষ্ট কৰা, কিন্তু যদি ডিউৰিং ইনভেষ্টিগেশ্যন যদি আৰু আমি পাওঁ। আৰু যিবিলাক ডাম্পাৰেৰে বোকা উলিয়াইছিলে, সেই ডাম্পাৰবিলাকৰ কিবা যিবিলাক কাগজ বনাইছিলে, সেই কাগজবিলাকতো ফৰ্জাৰী কৰিছিলে? হয় হয়, বহুত মানে বেলেগ বেলেগ মেকৰ গাড়ীও আমি পাইছোঁ, যেনেকৈ মাৰুতি সুজুকি কেশ কেৰিং ভেন, তাৰপিছত NRHMৰ গাড়ী, তেনেকুৱা ধৰণৰ কিছুমান ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ফেক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সোমাই দিয়া হৈছে। কেছ নাম্বাৰ 4/2022 ৰেজিষ্টাৰ হৈছিলে 21 অক্টোবৰত। তেতিয়াৰ পৰা পলাতক অৱস্থাত আছিলে। 44 ডেইজৰ অন্তত মিঠু আগৰৱালক আমাৰ টীম এটা আয়ো আছে, প্ৰণৱ বৈশ্য ইন্সপেক্টৰ তেখেত আৰু লগত ইন্সপেক্টৰ প্ৰীতম শইকীয়া, ইন্সপেক্টৰ ভাস্কৰ শইকীয়া আৰু কনষ্টেবল পংকজ মহন্ত, তেখেত চাৰিগৰাকী গৈছিলে সুপল ডিষ্ট্ৰিক্ট ত্ৰিবেণীগঞ্জ নামৰ এখন ভিতৰুৱা জেগা বিহাৰৰ, তাৰপৰা তেখেতক কাৰেক্টৰ কৰিবলৈ। মূল অভিযুক্ত, কাৰণ তেখেতে মানে ফৰ্মৰ তেওঁ পাৰ্টনাৰ আছিলে, তেওঁৰ লগত আছিলে মেছাৰ্ছ ডিনচান গ্ল'বেল ভেঞ্চাৰ্ছ প্ৰাইভেট লিমিটেডৰ দিনেশ জয়সৱাল, তেখেত অলৰেডি এৰেষ্টেড। ইনভেষ্টিগেশ্যন চলি আছে, মই গোটেইখিনি নকওঁ, কিন্তু তেওঁলোকে বহুত ইনফ্লেটেড বিল বনাইছিলে, প্ৰিপেয়াৰ কৰিছিলে, ফেক বিল বনাইছিলে, ফৰ্জাৰী হৈছিলে, তেনেকৈ বিলবোৰ প্ৰস্তুত কৰিছিলে তেওঁলোকে। এতিয়ালৈকে 14 জন, তাৰে এজনে বিল পাইছে ন? নাই পোৱা। অভিমান্য মেধি বিল পাইছে নেকি? অঁ, অভিমান্য মেধি বিল পাইছে, হয় হয়। তেওঁৰ পাৰ্কিনচনছ ডিজিজ আছে, সেইটো কাৰণে। মিঠু আগৰৱাল এটা জেগাতে নাছিলে, বহুত জেগাত তেওঁ লুকাই ফুৰিছিলে, সেইটো কাৰণে আমি চাম তেখেতসকলৰ কিমান ইমপ্লিকেশ্যনছ হয় আমাৰ পৰ্যায়ক্ৰমে দেখা। তেওঁ লুকাইছিলে কলকাতাতো আছিলে আৰু বিহাৰৰ বেলেগ বেলেগ ডিষ্ট্ৰিক্টতো আছিলে। টোটেল বাইদেউ কিমান এমাউণ্টটো কিমান আছিলে টোটেল কেলেংকাৰীটো? কেলেংকাৰী এতিয়া যদি আমি পিছুৱাই যাওঁ তেতিয়াহ'লে আৰু বহুতখিনি হ'ব। আৰু ফাইল খুলিব নেকি আপুনি? নৱেম্বৰৰ পৰা ষ্টাৰ্ট কৰিলে বহুত হ'ব। আৰু মানুহ অহাৰ চান্স আছে? আছে, আছে, চান্স আছে। এফ আই আৰ নেমড একিউজ কমপ্লিট হ'ল এৰেষ্ট কৰা, কিন্তু যদি ডিউৰিং ইনভেষ্টিগেশ্যন যদি আৰু আমি পাওঁ। আৰু যিবিলাক ডাম্পাৰেৰে বোকা উলিয়াইছিলে, সেই ডাম্পাৰবিলাকৰ কিবা যিবিলাক কাগজ বনাইছিলে, সেই কাগজবিলাকতো ফৰ্জাৰী কৰিছিলে? হয় হয়, বহুত মানে বেলেগ বেলেগ মেকৰ গাড়ীও আমি পাইছোঁ, যেনেকৈ মাৰুতি সুজুকি কেশ কেৰিং ভেন, তাৰপিছত NRHMৰ গাড়ী, তেনেকুৱা ধৰণৰ কিছুমান ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ফেক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সোমাই দিয়া হৈছে।